আপোনালোকৰ পৰিণতি আছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক চাঞ্চল্যকৰ খবৰ এই মুহূৰ্তত লৈ আহিছো। ৰেলৱে বিভাগত আচলতে কৈছে কি ইণ্ডিয়ান ৰেলৱেত ইটোৰ পাছত সিটো ঘটনা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈ আছে। ইটোৰ পাছত সিটোৰ ৰেল দুৰ্ঘটনাৰ খবৰ আমি লৈ আহিছিলোঁ। এইবাৰ ৰেল দুৰ্ঘটনা নহয়, ৰেলৱে বিভাগৰে চূড়ান্ত খেমাহীৰ বাবে এগৰাকী মহিলাৰ মৃত্যুৰ খবৰ এই মুহূৰ্তত আমি লাভ কৰিছোঁ। লৈ আহিছোঁ শেহতীয়া আপডেট, দিল্লীৰ পৰা আহিছে এই খবৰটো, এক চূড়ান্ত গাফিলতিৰ ৰেলৱে বিভাগৰ, যাৰ ফলত এগৰাকী মহিলাৰ প্ৰাণ গৈছে। পুনৰ ৰেল বিভাগৰ ভয়ংকৰ খেমাহীৰ খবৰ এই মুহূৰ্তত আমি লাভ কৰিছোঁ। দিল্লীত এগৰাকী মহিলাই থিতাতে মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে। ঘটনাটো কি এই মুহূৰ্তত জনাব বিচাৰিছোঁ। ৰেল বিভাগৰ বিদ্যুতৰ খুঁটাত ধৰাৰ লগে লগে মহিলাগৰাকীৰ প্ৰাণ গৈছে। দিল্লীৰ ৰেল ষ্টেচনত এই ভয়ংকৰ ঘটনাটো সংঘটিত হোৱা বুলি এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ। কেনেকৈ মৃত্যু হৈছিল মহিলাগৰাকীৰ? বৰষুণৰ বাবে ৰাস্তাত যেতিয়া পানী জমা হৈছিল, পানী বাঢ়ি অহাৰ পাছতে বিদ্যুতৰ খুঁটাত হাত দি তেওঁ আগবাঢ়িব বিচাৰিছিল। তেনে সময়তে বিদ্যুৎ পৰিবাহী সেই খুঁটাটোত হাত দিয়াৰ লগে লগে মহিলাগৰাকীৰ মৃত্যু হৈছে। বিদ্যুতৰ খুঁটাটোত কাৰেণ্ট প্ৰবাহিত হৈছিল আৰু লগে লগে মহিলাগৰাকী কাৰেণ্টৰ সংস্পৰ্শলৈ আহি মৃত্যুক আঁকোৱালি লৈছে। মহিলাগৰাকীক হাস্পতাললৈ নিয়া হৈছিল যদিও চিকিৎসকে ইতিমধ্যে মৃত বুলি তেওঁক ঘোষণা কৰিছে আৰু ইয়াৰ পাছতে ইণ্ডিয়ান ৰেলৱে সকলোৱে গালি পাৰিছে। ৰেল বিভাগৰ এই চূড়ান্ত খেমাহী যাৰ ফলত দিল্লীত মহিলাগৰাকীৰ মৃত্যু হৈছে। এই ৰেলৱে বিভাগটোৱে আচলতে কৰি আছে কি? ৰেলৱে বিভাগৰ বিভিন্ন সামগ্ৰীসমূহ তেওঁলোকৰ কেনেধৰণে আছে, কিবা অচল হৈ আছে নেকি, কিবা বস্তু মেৰামতি কৰিবলগীয়া আছে নেকি, সেইবোৰ বস্তু তেওঁলোকে চোৱা চিতা কৰিবলৈ কোনো নোহোৱা হৈছে নেকি? বাৰে বাৰে ইটোৰ পাছত সিটো ঘটনা কিয়? যিটো ঘটনা সংঘটিত হৈছিল বালাচোৰত, বালাচোৰত সংঘটিত হোৱা সেই ট্ৰিপল ট্ৰেইন এক্সিডেণ্টটোৰ কাৰণ কোন আছিল? ৰেলৱে বিভাগৰ কৰ্মচাৰী। ৰেলৱে বিভাগৰ কৰ্মচাৰীসকলৰ যিবোৰ দায়িত্ব, সেই দায়িত্ববোধ তেওঁলোকৰ এতিয়া নোহোৱা হৈছে নেকি? ক'ত ক'ত কি বিকল হৈ আছে, ক'ত কি হৈছে নহৈছে তেওঁলোকে যেন চাবলৈ এতিয়া সময় নোহোৱা হৈছে। ইণ্ডিয়ান ৰেলৱে সম্পূৰ্ণৰূপে এতিয়া অধঃপতনে যোৱা দেখিবলৈ পোৱা গৈছে, যাৰ ফলত ইটোৰ পাছত সিটো চাঞ্চল্যকৰ ঘটনা। এবাৰ দিল্লীত এগৰাকী মহিলাই মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। ৰেল বিভাগৰ চূড়ান্ত খেমাহী, বিদ্যুৎ সম্পূৰ্ণৰূপে প্ৰবাহিত হৈ আছিল এই খুঁটাটোত, যিটো খুঁটাত ধৰাৰ লগে লগে এইগৰাকী মহিলাই অকাল মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল। তেওঁৰ কি ভুল আছিল? পানী বাঢ়ি আহিছিল, খুঁটাটোত ধৰি তেওঁ আগলৈ আগবাঢ়িব বিচাৰিছিল আৰু যাৰ ফলত মহিলাগৰাকীৰ মৃত্যু হৈছে, কাৰণ খুঁটাটোৰে কাৰেণ্ট প্ৰবাহিত হৈছিল। এই খুঁটাটোৰ বিসংগতি কি হৈছিল, কাৰেণ্ট প্ৰবাহিত কেনেকৈ হ'বলৈ পালে, সেইসমূহ চোৱা চিতা কৰিবলৈ যেন ৰেলৱে বিভাগৰ কৰ্মচাৰীসকলৰ সম্পূৰ্ণৰূপে সময় নাই। এয়া চূড়ান্ত খেমাহী, এয়া ৰেল বিভাগৰে ভয়ংকৰ খেমাহী, যাৰ ফলত দিল্লীত এইগৰাকী মহিলাই মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে। আৰু ইয়াৰ পাছতে ৰেল বিভাগটোৰ এই অকৰ্মণ্যতাক লৈ সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ইণ্ডিয়ান ৰেলৱে এতিয়া অধঃপতনে যোৱা বুলি সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। যিটো সময়ত চীন, জাপান বহু দিশত আগবাঢ়ি গৈছে, বিশেষকৈ টেকনলজিৰ ক্ষেত্ৰত ৰেলৱেৰ দিশটোত যদি চাবলৈ যোৱা যায়, ৰেলৱে বিভিন্ন সময়ত মেট্ৰ' ৰেল ভাৰতবৰ্ষৰ কেইবাখনো চহৰত আহিল যদিও, এতিয়াও কিন্তু ৰেলৱে বিভাগটোৰ সেই পুৰণিকলীয়া স্বৰূপবোৰ এতিয়াও আছে। এই চূড়ান্ত খেমাখিনি এতিয়াও আছে। ৰেলৱে বিভাগৰ কৰ্মচাৰীসকলৰ সেই অকৰ্মণ্যতা এতিয়াও আছে, যাৰ ফলত এনেধৰণৰ ঘটনা বাৰে বাৰে সংঘটিত হয়। ৰেল বিভাগৰ এই ভয়ংকৰ খেমাহীৰ খবৰটোৱে জোকাৰি আছে সমগ্ৰ দিল্লী। এই ঘটনাটোক লৈ সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে।